Hello, Lugapur. I'm going to show you a video about Zaz Khanay Honay, Khanay Honay, Dress Khalam Nailu Arena. So, wonderful people, as a video to Ikonai, Zaz Suli Thuyahi, Suli Musiasu, Aru Suli Susiasu. Yeah, Bahud Kosta Hoi, Suli Lambalo Adu. Bahud Time Lage, Suli Susilio, Suli Dress Parate, Ladies Parate, Bahud Zaz Suli Thu, Moram Kori. কাটিও নলওঁ ইফালে আৰু চুলিটোৰ কাৰণে বহুত টাইম লগা হয় মানে মনটোৱে দুটা হৈ আছে মই চুলি কাটো নাকাটো মই নাকাটো বুলি ভাবি আছোঁ যিমান পাৰোঁ ইমান কষ্ট কৰি আছোঁ কেতিয়াবা খং উঠিলে পটককৈ কাটি ল'ম মই চুলি খানে খানে অন্যানে হাই আঁখি আৰু না না বিৰাট কষ্ট যায় খানে গ'লে ওলানে ডাকছে জেগা উঠাবলৈ বোলা বেছি টাইম নাংগো যায় নাই ধুনীয়া আমি ৰেডি যাবা এতিয়া মই ৰেডি হ'লোঁ এতিয়া মই যাওঁ ধুনীয়া আং থাংদে নিছে আৰু না বহুত টাইম আৰু লেট যাবাইতো বাই।